চাওক প্ৰথম কথা প্ৰথমতে এইটো ক'ব লাগিব যে এইটো বহুত গৰিহণাৰ মানে কাণ্ডনীয় এইটো নিন্দনীয় কথা এটা যে সাংবাদিকসকলক আক্ৰমণমূলক কথা কৈছে লগতে সাংবাদিকৰ কাৰ্যালয় জ্বলাই দিম বুলি কৈছে স্বপ্নলীল দাসৰ যিটো মহাপ প্ৰবঞ্চক বৰ্তমান চৰ্চিত নাম এটা এটা বিষয় এটা চলি আছে তেখেতৰ কিছুমান ভেৰণীয়া গুণ্ডাবাহিনীয়ে হোৱাটছআপযোগে আপোনালোকৰ মাধ্যম দিয়ে আমি গম পাইছোঁ যে আলোচনা কৰিছে যে এন ডি টুৱেণ্টি ফ'ৰৰ কাৰ্যালয়টো জ্বলাই দিয়া হ'ব এতিয়া মোৰ কথা হৈছে আমাৰ ৰাজ্যটো ফালৰ পৰা প্ৰশ্ন হৈছে কি এন ডি টুৱেণ্টি ফ'ৰৰ সাংবাদিকে বাতৰি পৰিৱেশন কৰাটোৱে ভুল হ'ল নেকি কি চলি আছে এইবিলাক বৰ্তমান সময়ত অসমত এইবিলাক কি কি হৈ আছে য'ত নেকি কিছুমান ধৰি লওক গুণ্ডাবাহিনী একো ভয় নকৰা হৈছে আজি সাংবাদিকসকলক গণতন্ত্ৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কোৱা হয় তেনে ক্ষেত্ৰত তেখেতসকলে কিছুমান ভেৰণীয়া গুণ্ডাই কি কৰিছে আক্ৰোচমূলকভাৱে মানে আক্ৰমণ কৰিব বিচাৰিছোঁ এইটো বহুত গৰিহণাৰ কথা নিন্দনীয় কথা এনেকুৱা হ'ব নালাগে গতিকে মই আপোনালোকৰ মাধ্যম দিয়ে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে কিবা এটা মানে ষ্ট্ৰিক্ট একশ্যন লওক যে এনেকুৱা কাম যাতে আৰু নেক্সট টাইম কেতিয়াও হ'ব নোৱাৰে এইটো বহুত লাজৰ বিষয় যে যিসকল সাংবাদিকে আমাৰ ভাল বেয়া প্ৰতিটো সমাজৰ মানে বিষয়ে আমাক খবৰ দিয়ে তেওঁলোকক এনেকৈ আক্ৰমণ কৰাটো খুবেই দুৰ্ভাগ্য কথা আমাৰ যিটো অসমত এতিয়া ট্ৰেডিঙৰ নামত বিভিন্ন ৰাইজৰ টকাখিনি লুণ্ঠন কৰা পদ্ধতিৰে আগবাঢ়ি এতিয়া স্বপ্নলীল নীল দাস নামৰ ব্যক্তিজনে যিমান হাজাৰ হাজাৰ কোটি টকা ইয়াত তেওঁ নিজৰ বনাই লৈছে আৰু এইটো লুণ্ঠন প্ৰক্ৰিয়াটো এনেকৈ চলাই লৈছে যে ভৱিষ্যতে অসমৰ যিটো অৰ্থনৈতিক ক্ষেত্ৰত সেইটো বস্তু সেই অৰ্থনৈতিক ক্ষেত্ৰটো মৰি যাব তেনেকুৱা হিচাপত তেওঁ লুণ্ঠন চলাই গৈছে আৰু এইখিনিতে গণতন্ত্ৰৰ চতু চতুৰ্থ স্তম্ভই নিজৰ দায়িত্ব পালন কৰিবলৈ গৈ এন ডি টুৱেণ্টি ফ'ৰে নিজৰ দায়িত্ব পালন কৰিছে স্বপ্নীল দাসৰ যিখিনি কুকৃতি সেই গোটেইখিনি তেওঁ আমাৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে এন ডি টিভিয়ে এন ডি টুৱেণ্টি ফ'ৰ চেনেলে গোটেইখিনি বস্তুখিনি আলোকপাত কৰি দিছে অসমৰ ৰাইজক জনাইছে যে তেওঁ এজন প্ৰবঞ্চক বুলি তাৰ পিছত তেওঁৰ ভেৰণীয়া গুণ্ডাখিনিয়ে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক যদি আক্ৰমণ আক্ৰমণ কৰাৰ পৰিকল্পনা কৰে আৰু আক্ৰমণ কৰিবলৈ তেওঁলোক সাজু আছোঁ বুলি তেনেধৰণৰ হোৱাটছএপত তেওঁলোকে যদি মেছেজৰ আদান প্ৰদানৰ জৰিয়তে নিজৰ গোটেই যদি নিউজ চেনেল এটাক আক্ৰমণ কৰিবলৈ যায় তেতিয়া অসমৰ ৰাইজে কিন্তু এক সহজভাৱে কেতিয়াও মানি নলয় দুৰ্ভাগ্যজনক কথা যিহেতু এন ডি টুৱেণ্টি ফ'ৰে ধাৰাবাহিকভাৱে যি প্ৰবঞ্চকৰ বিৰুদ্ধে যি বাতৰি সম্প্ৰচাৰ কৰি আহিছে আমি যিসকলে তেখেতসকলক এন ডি টুৱেণ্টি ফ'ৰক যি ভাবুকি দিছে যে অগ্নিসংযোগ কৰিম বুলি বা যিকোনো তেখেতসকলে ভাবুকি দিছে তাৰ কাৰণে কিন্তু একমাত্ৰ জগৰীয়া হৈছে অসম পুলিচ আজি অসম পুলিচে আজি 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 চাওক তেখেতসকলে কৰায়ত্ব কৰা নাই আজি এন ডি টুৱেণ্টি ফ'ৰ আজি ধৰক তেখেতসকলে যিহেতু এই বস্তুটো প্ৰবঞ্চকৰ যি ট্ৰেডিঙৰ যি প্ৰবঞ্চকবিলাকৰ আজি বিশাল ফুকনেই হওক সপ্নলীল দাসকেই হওক যি উদঙাই দিলে উদঙাই দিয়াৰ পাছত কিন্তু তেখেতসকলৰ এই ৰৌ পোৱালিবিলাক ফচে বুলি আজি আপুনি চাওক ট্ৰেডিঙৰ নামত কিন্তু বহুত মন্ত্ৰী বিধায়কে বহুত তাত কোটি কোটি টকা তাত ঢালি থৈছে সেই ঢলাৰ পাছত কিন্তু তেখেতসকল যে ফচিব এটা ৰহস্যজনক আজি চাওক আজি এন ডি টুৱেণ্টি ফ'ৰক আজি এটা টাৰ্গেট কৰি লৈছে যে এন ডি টুৱেণ্টি ফ'ৰে যে এই প্ৰবঞ্চকৰ বিৰুদ্ধে যি বাতৰি সম্প্ৰচাৰ কৰিলে প্ৰথমৰ পৰা সম্প্ৰচাৰ কৰিছে আমি দেখা পাইছোঁ যে আপোনালোকে প্ৰথমৰ পৰা সম্প্ৰচাৰ কৰাৰ পাছত কিন্তু প্ৰথম আপোনালোকৰ লক্ষ্য কৰি লৈছে আৰু আমি ধিক্কাৰ জনাইছোঁ জাতীয় সংবাদ বিধানৰ কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা আমি ধিকাৰ জনাইছোঁ আৰু পুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি অনুৰোধ জনাইছোঁ যে প্ৰবঞ্চকৰ লগত যিসকল জড়িত হৈ আছে লাগিলে বিধায়কেই হওক লাগিলে মন্ত্ৰীয়ে হওক লাগিলে আপোনাৰ ব্যৱসায়ীয়ে হওক তেখেতসকলক অতি শীঘ্ৰে কৰায়ত্ব কৰি জেল সাজুলে প্ৰেৰণ কৰিব লাগে আৰু যিসকলে এন ডি টুৱেণ্টিৰ ওপৰত যি ভাবুকি দিছে তেখেতসকলকো জেল সাজুলিলৈ প্ৰেৰণ কৰিব লাগে কোনোবাই সহজতভাৱে ধন আহৰণ কৰাৰ প্ৰক্ৰিয়া বৈধভাৱে কৰিছে অবৈধভাৱে কৰিছে সেয়া বিচাৰ বিবেচনা আমাৰ আৰক্ষী প্ৰশাসন যে তেওঁলোকে কৰিব আৰু ইতিমধ্যেই যিজন স্বপ্নালীল দাস নম্বৰ যিজন যুৱকৰ কথা ইতিমধ্যে উল্লেখ কৰিছে তেওঁক ইতিমধ্যে আৰক্ষীয়ে নিজৰ কাষ্টেডিত ৰাখিছে আৰু এই ক্ষেত্ৰত আৰক্ষীয়ে যি ব্যৱস্থা ল'বলৈ অলৰেডি লৈছে আৰু আমি ইতিমধ্যে গম পাইছোঁ তেওঁৰ যিসকল আচলতে শুভাকাংক্ষী আৰু তেওঁৰ এই ব্যৱস্থাটোৰ লগত যিসকল আচলতে জড়িত তেওঁলোকে অধিক উত্তেজিত হৈ আচলতে এটা যাক আমি গণতন্ত্ৰ চতুৰ্থ স্তম্ভ বুলি সন্মান কৰোঁ যাক আমি শ্ৰদ্ধা কৰোঁ তেনে এটা সংবাদ প্ৰতিষ্ঠানৰ বিৰুদ্ধে আমি জানিব পৰা মানে তেওঁলোকে যিধৰণে আচলতে এটা হোৱাটছআপ গ্ৰুপ গ্ৰুপৰ জৰিয়তে আচলতে ভাবুকি দিয়া প্ৰদান ভাবুকি প্ৰদান কৰিছে এই ভাবুকি কোনো কাৰণতে সহজভাৱে মানি লোৱা নহ'ব এটা কথা স্পষ্টভাৱে তেওঁলোকক আমি জনাই দিব বিচাৰিছোঁ এয়া তেওঁলোকে যেনেধৰণৰ কাম আচলতে ইতিমধ্যে হুংকাৰ দিয়া কাৰ্যই হওক বা ভাবুকি দিয়া কাৰ্যই কৰিছে এই আইন বিৰুদ্ধে আৰু তেওঁলোকক পুনৰবাৰ সকীয়াই দিব বিচাৰোঁ যে তেওঁলোকে এই কামসমূহ যদি ইমানতে যদি সমাপন্ন নকৰে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এতিয়া যি তেওঁলোকে আচলতে ছবি দেখি আছে সমগ্ৰ অসমত আচলতে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আচলতে এক জনপ্ৰিয় সংবাদ মাধ্যম আইণ্টি টুৱেণ্টি ফ'ৰত যিটো আচলতে তেওঁলোকে যি ধৰণৰ মানে ভাবুকি সৃষ্টি কৰিব বিচাৰিছে ইয়াৰ বিৰুদ্ধে কিন্তু সমগ্ৰ অসমবাসী ৰাইজ যেতিয়া বা দল সংগঠন চব যেতিয়া যেতিয়া নেকি ওলাই আহিব তেতিয়া কিন্তু ইয়াৰ পৰৱৰ্তী পৰ্যায় পৰ্যায় পৰ্যায়টো অতি ভয়ংকৰ হ'ব গতিকে তেওঁলোকক সময় থাকোঁতে অতি সংযম হ'বলৈ কাৰণে আমি অনুৰোধ জনাইছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰৱ